আজি হুঠাকণ্ঠ ডক্টৰ ভূপেন হাজৰিকাৰ 97 সংখ্যক জন্মদিন। ৰাজ্যখনৰ বিভিন্ন ঠাইৰ লগতে শিৱসাগৰতো বিভিন্ন অনুষ্ঠান প্ৰতিষ্ঠান তথা ব্যক্তি বিশেষৰ উদ্যোগত উদযাপন কৰা হৈছে ভূপেনদাৰ জন্মদিন। শিৱসাগৰত পুৱাই উজনি অসম মুছলিম কল্যাণ পৰিষদৰ সভাপতি মনিৰুল ইছলাম বৰা আৰু নবীন গায়ন প্লাৱন ভূঞাই ভূপেনদাৰ প্ৰতিমূৰ্তিত বন্তি প্ৰজ্বলন কৰাৰ লগতে গীত আওৰাই শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰে। বিশ্ববিস্তৃত গণশিল্পী ডক্টৰ ভূপেন হাজৰিকাৰ 97তম জন্মদিন ঐতিহ্যমণ্ডিত শিৱসাগৰ নগৰৰ মাজমজিয়াত এই আমি আপোনালোকে দেখা পাইছে ডক্টৰ ভূপেন হাজৰিকাৰ সম্পূৰ্ণ এক প্ৰতিমূৰ্তি। এই প্ৰতিমূৰ্তিৰ তলত আজি ঐতিহাসিক শিৱসাগৰত আমি কেইজনমান ব্যক্তি সমবেত হৈছোঁ। আমাৰ মাজত নৱপ্ৰজন্মৰ এগৰাকী জনপ্ৰিয় কণ্ঠশিল্পী প্লাৱন ভূঞা আছে। তেওঁ ইতিমধ্যে ভূপেনদাৰ গীত পৰিৱেশন কৰিছে আমাৰ মাজত আৰু আমি প্লাৱন ভূঞা এগচি বন্তি প্ৰজ্বলনেৰে ভূপেনদাক শ্ৰদ্ধাঞ্জলি জনাইছে। আমিও এই চিৰনৱস্য শিল্পীগৰাকীৰ প্ৰতি শ্ৰদ্ধাঞ্জলি জনাইছোঁ আৰু নৱপ্ৰজন্মক, অসমৰ নৱপ্ৰজন্মক, বিশেষকৈ ডক্টৰ ভূপেন হাজৰিকাৰ আদৰ্শেৰে মহীয়ান হৈ সমাজৰ ক্ষেত্ৰত আগুৱাই যাবলৈ, ভৱিষ্যতৰ সমাজৰ বিভিন্ন দিশত আগুৱাই যাবলৈ নৱপ্ৰজন্মৰ প্ৰতি আমি 97তম হুদাকণ্ঠৰ জন্মদিনত শিৱসাগৰৰ পৰা আহ্বান জনাইছোঁ। আজি অসমীয়া জাতিৰ বিশ্ব দৰবাৰত এটা স্বকীয় চিনাকি দাঙি ধৰিবলৈ সক্ষম হোৱা প্ৰকৃত আত্মাৰ শিল্পী ডক্টৰ ভূপেন হাজৰিকাদেৱৰ 97 সংখ্যক উপজাদিন। কায়িকভাৱে তেখেত আজি আমাৰ মাজত নাই, কিন্তু তেখেতৰ মাতৃ মংগলৰ যি তেওঁৰ সংগ্ৰামী সত্তা, জাতিৰ প্ৰতি দায়বদ্ধতা, সেয়া আজিও প্ৰতিজন অসমবাসীৰ ৰক্তত প্ৰবাহিত হৈ আছে। কিন্তু সমানেই দুখৰো বিষয়, জাতীয় চেতনা আজি নানান ধৰণৰ চক্ৰান্তৰ ফলত পদদলিত হৈছে। সেয়া ৰজাঘৰে হওক, প্ৰজাঘৰে হওক আৰু সুবিধাবাদী শিবিৰবিলাকেই হওক, তেখেতৰ যি মহান আদৰ্শ আছিলে, স্বদেশ প্ৰেমৰ যি তেওঁ হেৰি আছিলে, প্ৰেৰণা আছিলে আমাৰ নৱপ্ৰজন্মক উদ্বুদ্ধ কৰাৰ, সেই ক্ষেত্ৰত যেন আজি সকলোৱে যেন তেওঁক পাহৰিবলৈ ধৰিছে, তেখেতক যেন এটা যান্ত্ৰিকতাৰে স্মৃতিচাৰণ কৰিবলৈ লৈছে। আজি তেখেতৰ বিভিন্ন স্মৃতি বিজড়িত বিভিন্ন স্থানবিলাক, তেখেতৰ স্মৃতি জড়িত যিবিলাক সা সামগ্ৰী, সেইবিলাকৰ উপযুক্ত সংৰক্ষণ হোৱা নাই। ৰাজ্য চৰকাৰেও তথাকথিত সাংস্কৃতিকভাৱে তেখেতক জীৱিত ৰখাৰ এনেই অপপ্ৰয়াস কৰিছে, কিন্তু যথাৰ্থভাৱে হোৱা নাই। আজি ভূপেন দেৱাৰ যিখিনি প্ৰতিটো শব্দৰ, প্ৰতিটো চেতনাৰ যোগে শিৱসাগৰৰ পৰা মণি গগৈ ৰিপৰ্ট, খবৰ লাইভ।